চুলিত রং খানি আমি বয়সটা লুকাই রাখব খুঁজো, কিন্তু কিমান দিন হল একবারে তো ঢাক খাই না যায়। কৃত্রিম হ্যাঁ, প্রাকৃতিক তো নহয়। তোমার ব্যক্তিগত কথা কিছু মানে জানিব পাইলো। মোৰ এনেকুৱা লাগিল তোমার জীবনত কিবা বিশেষ ঘটনা আছে যিয়ে তোমাক অলপ অসুবিধাত পেলাইছে। হয়, কিন্তু তুমি মোক বেয়া নাপাবা, হঠাৎ যে আজি মই কিমান কি কথা কৈ পেলালো। মই এনেকুৱা এটা সিদ্ধান্ত ললে ভৱিষ্যত মোৰ ব্যৱসায়ত যথেষ্ট ক্ষতি হোৱাৰ সম্ভাৱনা আছে। হলেও ছাৰ, কথাটো এবাৰ প্লিজ ছাৰ, এয়া মোৰ সেই সিদ্ধান্ত। ইমান চিন্তাত আছো যে কাৰ ফোন আহিছিলে? মৃত্তিকৰ। কি ক'লে? নাই, ক'লে তেখেতে মোক নিব অহাৰ কথা আছিল, নাহে বোলে, গাড়ীখন পঠাই দিয়াৰ কথা কৈছে। কালিলৈকে ভৰি থকা ঘৰখন কিবা উদং উদং লাগিছে। আপোনাৰ ৰঞ্জু গুণগুণহত যোৱা বাবে বেয়া লাগিছে। বেয়া লাগিছে, সঁচাকৈ বেয়া লাগিছে। সিহঁত থাকোঁতে কথাবোৰ অনুভৱেই কৰা নাছিলোঁ। এতিয়া আচ্ছা অশ্ৰু, তুমি এটা কথা অনুভৱ কৰানে? কি? আমি যেতিয়া আমাৰ সংসাৰ আৰম্ভ কৰিছিলোঁ তেতিয়া আমি ইজনে সিজনৰ কাৰণে সকলো আছিলোঁ। মই স্কুলৰ পৰা অহালৈ তুমি ৰৈ আছিলা, আৰু ময়ো স্কুল ছুটিৰ লগে লগে খৰখেদাকৈ ঘৰলৈ আহিবলৈ চেষ্টা কৰিছিলোঁ। যেতিয়া আমি ঘৰখনত দুজন আছিলোঁ তেতিয়া ঘৰখন ভৰি থকা যেন লাগিছিল। সময় ভাগৰিল, ইহঁত আমাৰ মাজলৈ আহিল, সময়ে আকৌ ইহঁতক আমাৰ মাজৰ পৰা লৈ গ'ল। আকৌ সেই একেই, আমি দুজন মানুহ, আমাৰ মাজত বুজাবুজি মৰম চেনেহ একো কমা নাই, তথাপি কিয় আমি পৰিপূৰ্ণ বুলি ভাবিব পৰা নাই? কিয় খালী খালী যেন লগা হৈছে? তুমিও তেনেকুৱা অনুভৱ কৰানে অশ্ৰু? ইয়াকে কয় সন্তানৰ মোহ। দুজন মানুহৰ মাজলৈ এসময়ত সন্তান আহে, এখন পৰিপূৰ্ণ ঘৰ হয়, পৃথিৱীৰ নিয়ম মানি। এসময়ত যেতিয়া সেই সন্তানে নিজৰ নিজৰ সংসাৰ লৈ ব্যস্ত হয় তেতিয়া আপোনাৰ নিচিনাকৈ সকলোৰে অনুভৱ হয় শূন্যতা। কিন্তু সেইবুলি আমি নিজকে শূন্য বুলি কিয় ভাবিম? আপোনাৰ বাবে মই আছোঁ, মোৰ বাবে আপুনি আছে। আমি দুয়োজনেই যেতিয়া ইজনে সিজনৰ পৰা আঁতৰি যোৱা নাই তেতিয়াহ'লে আমি নিজকে শূন্য বুলি ভাবিম কিয়? সংসাৰৰ নিয়ম মানি আমি ভালদৰে জীয়াই থাকিবই লাগিব। ঠিকেই, আমি ইজনে সিজনৰ কাৰণে জীয়াই থাকিব লাগিব। আজিৰ পৰা আৰু এইবোৰ কথা নাভাবো। অহ হেৰি, কালি গজেন হাজৰিকা পেঞ্চনৰ অফিচলৈ গৈছিল, ময়ো মোৰ কামটোৰ কথা সুধি আহিবলৈ কৈছিলোঁ। অলপ সময়ৰ পিছতে মই তেওঁৰ তালৈ যাম। ফোনতো সুধিব পাৰিলোহেঁতেন, কিন্তু লগ ধৰি কথা পতাৰ নিচিনা নহয় দিয়াচোন। যাব বাৰু, মই চাহ একাপ কৰোঁ, খাই যাব। ঠিক আছে, যোৱা। কালি আহি পাওঁতে দেৰি হোৱাৰ কাৰণে ভালকৈ কথাই পতা নহ'ল। ঘৰত থাকি কেনেকুৱা লাগিল? ভালেই। আৰু দুদিনমান থকাৰ ইচ্ছা আছিল ন? নাই,
তুমি মুখেৰে নকলেও মই তোমাৰ মনৰ ইচ্ছা ভালকৈ বুজি পাইছো। কালি মই আনিবলৈ নোযোৱাৰ কাৰণে তুমি মোক বেয়া পাইছা? নাই, কিয় বেয়া পাম? মই বুজি পাওঁ নহয়। থেংক ইউ বুজি পোৱাৰ কাৰণে। আচলতে মই যাবলৈ পুৰা চেষ্টা কৰিছিলোঁ, কিন্তু যেতিয়া গম পালে যাব নোৱাৰিম তোমাক অকলেই গুচি আহিবলৈ ক'লো। দুদিনমানৰ কাৰণে থাকিবলৈও কোৱা নহ'ল যিহেতু সমস্যা আছে। কি হ'ল, কি সমস্যা নুসুধিলা যে? গুণগুণ, গুণগুণ, মই তোমাক কিবা এটা সুধি আছো আৰু তুমি মই মানে মই বুজি পাইছো তোমাৰ মোৰ লগত কথা পাতি অশান্তি লাগিছে। হ'লেও মই তোমাক এটা কথা কৈ থওঁ, তোমাক যিহেতু দুদিনমানৰ কাৰণে ঘৰলৈ পঠিওৱা হৈছিল আৰু এদিনমান থাকিলে ঘৰত কিবা হুলস্থুল হ'ব বুলিহে মই তোমাক আহিবলৈ ক'লোঁ। বেলেগ কোনো কথা নাই, তুমি চাগে এতিয়া গোসাঁই ঘৰলৈ যাবা, যোৱা। আমনি কৰাৰ বাবে চৰি। তেনেকৈ কিয় কৈছে আপুনি? কাৰণ মই আনক অশান্তি দি বেয়া পাওঁ। কি অশান্তি? প্লিজ যোৱা। মই অনুমান কৰা কথাটো হ'বই লাগিব, তেওঁ এনেকুৱা কোনোবা এজনক এৰি থৈ আহিছে যাৰ কাৰণে মোৰ লগত সহজ হ'ব পৰা নাই। সুধিম তেওঁক, মই এই কথাটো স্পষ্টভাৱে সুধিম। ভাবিছিলোঁ কেতিয়াবা তুমি সম্পূৰ্ণ মোৰ হৈ মোৰ ওচৰলৈ আহিবা, আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ মোৰ এই আশাৰ কোনো অৰ্থ নাই। তুমি যদি মোৰ কথাবোৰ আগতে বুজি পালাহেঁতেন তেতিয়াহ'লে তুমি কোৱাৰ দৰে চোৰ ডকাইতি কৰিবলগীয়াও নহ'লহেঁতেন, সেইটো কথাও মনত ৰাখিবা। আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TVS अपाची, मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम और इंडिका इजी हेयर कलर। কি ধেমালি এইবোৰ? মইতো ধেমালি কৰিছোঁ বুলি ভবা নাই, জাষ্ট মনত পেলাই দিছোঁ। কি? যে ৰাস্তাৰে গৈ থাকিলে অলপ সাৱধানে যাব লাগে, ঠিকনা নাই নহয় কেতিয়া কোন মুহূৰ্তত বিপদ আহে। আৰু তোমাৰ কিবা এটা বিপদ হোৱা মানে মোৰো হোৱা দিয়াচোন। কেনেকৈ? এইবোৰ বহুত কথা, তোমাক পাছত বুজাই ক'ম। এতিয়া বেলেগ এটা কথাহে ক'ম, মই চাগে দুই এদিনতে গুৱাহাটীলৈ যাম। কিয়? ছিৰিয়েল এখনৰ অফাৰ এটা আহিছে আৰু ইমান দিনেতো বিয়া, অন্নপ্ৰসন্ন, বাৰ্থডে এইবিলাকৰ ফটোহে তুলি আছিলোঁ। এতিয়া ছিৰিয়েলত ফটো তোলাৰ সুযোগ পাইছোঁ, তথাপিও এতিয়া ক'ব পৰা নাই, গৈ লওঁচোন এবাৰ চাওঁ কথা পাতি কি হয়। মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকে। থেংকছ, সেইটোৱেইতো আটাইতকৈ দৰকাৰী আছিল। মোৰ বেষ্ট উইচেছ নহয় মানে তোমাৰ বুলিয়েই নহয় সকলোৰে পৰা আৰু। আচ্ছা, তুমি যদি বেয়া নোপোৱা মই কথা এটা ভাবিছোঁ, মইতো তোমাৰ ৰাস্তাৰে গৈ আছোঁ গতিকে আজি আকৌ স্কুটি বেয়া নহয়তো? নহয়, চিন্তা কৰিব নালাগে, মই আজি ডিপেণ্ডাৰখন লৈ আহিছোঁ, উঠা। ক'ত গৈছিলা তুমি? এনেই অলপ ওলাই গৈছিলোঁ। মই আকৌ ভাবিলোঁ তুমি মোক মাত নিদিয়াকৈ ওলাই গ'লা নেকি। ক'লৈনো ওলাই যাবা? কিয়, আজি তোমাৰ ওলাই যাবলগীয়া নাই নেকি? যাবলগীয়া আছিল, কিন্তু যাবলৈহে মন যোৱা নাই। কিয়? এনিটাইম বুকুত ভয় এটা বান্ধি লৈ মানুহে জানো ঘূৰা ফুৰা কৰিব পাৰে। ভয় কৰি ঘূৰি ফুৰিবলৈ তুমি চুৰ কৰিছা নে ডকাইত কৰিছা? দুয়োটাই, চুৰ বুলিও ক'ব পাৰা, ডকাইত বুলিও ক'ব পাৰা। কি? সাধাৰণ চুৰ ডকাইতৰ দৰে কাৰোবাৰ ঘৰৰ পৰা টকা পইচা বা বস্তু চুৰ কৰা নাই, মানুহ চুৰ কৰিছোঁ। তুমি যদি মোৰ কথাবোৰ আগতে বুজি পালাহেঁতেন তেতিয়াহ'লে তুমি কোৱাৰ দৰে চুৰ ডকাইতি কৰিবলগীয়াও নহ'লহেঁতেন,
সেইটো কথাও মনত রাখিবা। মই তোমাক ঠিকই বুঝি পাইছো গুনগুন। আহকচোন। আরে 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 কলৈ যাম? কালি কি কৈছিল পাহৰিলে? কি কিয় পায়ক খাবলে মন গৈ থকা নাছিল জানো? কৈছিল মই বনাই থৈছো। তুমি মোৰ কাৰণে পায়ক বনাইছা? আচৰিত। কি আচৰিত? নহয় মানে তোমাক তেনেকৈ ৰন্ধা বঢ়া কৰা দেখা নাইতো। ৰন্ধা বঢ়া মই নকৰো সঁচা কথা, কিন্তু কাৰোবাৰ কাৰণে মই সব কৰিব পাৰোঁ। কি হ'ল, ইমান আচৰিত হ'ব লগা কি আছে? নহয় মানে ইমান ভাবি থাকিব নালাগে, আহক। কিমান দিন যে মই এইবোৰ কথা ৰঞ্জনক কৈ দিম বুলি ভাবিছিলোঁ, কেইবাবাৰো ভাবিছিলোঁ, কিন্তু তুমি মোক কিবা এটা কম বুলি ভাবিছিলা? তোমাক মই এটা কথা কওঁ কওঁ বুলি ভাবি আছো। কোৱা। এই গুণগুণ ছোৱালীজনী অলপ বেলেগ। বেলেগ মানে? তাইক লৈ বহুত অসুবিধা। একচুৱেলি কি জানা, ঘৰৰ মানুহবিলাকে যেনেকৈ তাইক মৰম কৰে আদৰ কৰে, ঠিক তেনেকৈ তাই তোমাৰ পৰা অকণমান ইম্পৰ্টেঞ্চ বিচাৰে, আদৰ বিচাৰে। নহ'লে তুমি মোক কিবা এটা গিফ্ট দিলে তাইৰ যেন ঠেহ লাগে। নহয় নহয়, মই সেইবোৰ ক'ব বিচৰা নাই। বুজিছোঁ, তুমি কি ক'ব বিচাৰিছা মই সকলো বুজিছোঁ। তুমি তাইৰ এই আবদাৰবিলাকক আমনি বুলি নাভাবি মৰম বুলি ভাবিবাচোন, দেখিবা চব সহজ লাগে। নহয় মানে তাই ছোৱালীজনী বৰ মৰম আকুলো আৰু, তাইৰ মনটো ভাগি গ'লে মোৰ বৰ কষ্ট হ'ব। নোৱাৰিলোঁ মই, আচল কথাটো কম কম বুলি ভাবি মই ৰঞ্জনক কেতিয়াও ক'ব নোৱাৰিলোঁ। হয়তো ভুল বুজাৰ ভয়, হয়তো কাৰোবাক হেৰুৱাৰ ভয়। অকণমান সাহস কৰা হ'লে আজি মোৰ এই অৱস্থাটো নহ'ল হয়। যেতিয়া লাগে তেতিয়া সাহসেই কৰিব নোৱাৰিলোঁ। এতিয়া জানো এইবোৰ কথা ভাবি কিবা লাভ আছে? এটা অপৰাধবোধৰ যন্ত্ৰণাৰে গোটেই জীৱন মই পাৰ কৰিব লাগিব। গুণগুণ, তুমিনো এতিয়া কি কাম কৰিছা? গুণগুণ! অমা, এইবোৰ কাৰণতে তোমাক ঘৰলৈ পঠাব বিচৰা নাছিলোঁ। ঘৰলৈ গ'লে মনটো ঘৰতে থৈ খালী মানুহজনী উভতি আহা। খালী মানুহজনী আমাক কি কৰিবলৈ লাগিছে? কি হৈছে মা? মই কথা ক'লে নুশুনা নহয়, চা এয়া কি কৰিছে। কি কৰিলে? ইমানকৈ মাতি আছোঁ, নাই মোৰ কথা তেওঁ কাণত সোমোৱাই নাই। সোমাবনো কেনেকৈ, মনটোতো ঘৰতে থৈ আহিছে। দুদিন ঘৰত থাকোঁতে এয়া অৱস্থা, এমাহমান থাকিলে তেওঁ যে এঘৰলৈ বিয়া হৈ আহিছে সেইটো পাহৰিয়ে যাব। গুণগুণ, তুমি মোৰ লগত আহা। আহা, মই মায়ে মাতি থকাটো সঁচাকৈ শুনা নাছিলোঁ। সেইবোৰ বাদ দিয়া, মই তোমাক এটা বেলেগ কথাহে ক'ব খুজিছোঁ। মই লক্ষ্য কৰিছোঁ তুমি প্ৰায়ে এবচেণ্ট মাইণ্ডেড হৈ থাকা, আৰু তাৰ কাৰণটো মই অনুমান কৰিব পাৰিছোঁ। মই ভাবোঁ মোৰ অনুমান ভুল নহয়। কি অনুমান কৰিব পাৰিছে আপুনি? চোৱা, মোৰ ঠাইত যদি বেলেগ কোনোবা এজন মানুহ হ'ল হয়, হয়তো কাজিয়া কৰিলেহেঁতেন, কিন্তু মই নকৰোঁ। কিন্তু কাজিয়া নকৰিলোঁ বুলিয়ে মোৰতো একো বেয়া লগা ভাল লগা নথকা নহয়। আপুনি যদি মোক কিবা কথাত বেয়া পাই আছে তেতিয়াহ'লে মোক ক'ব পাৰে। বেয়া পাব লাগে নে নালাগে মই নাজানো, কিন্তু মই বহুত আঘাত পাইছোঁ। ভাবিছিলোঁ কেতিয়াবা তুমি সম্পূৰ্ণ মোৰ হৈ মোৰ ওচৰলৈ আহিবা, আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ, মোৰ এই আশাৰ কোনো অৰ্থ নাই। তুমি বুজা নাই পৱন। বাস, মই ক'লো নহয় একেটা কথাকে কৈ থাকিব নালাগে, আৰু যদি তুমি কাইলৈ নাহা তেনেহ'লে তুমি কেতিয়াও আহিব নালাগে। মাৰৰ ঘৰতে থাকা তুমি। বেয়া পাব লাগে নে নালাগে মই নাজানো, কিন্তু মই বহুত আঘাত পাইছোঁ।
আমাৰ দুয়োৰে সম্পূৰ্ণ সামাজিকভাৱে বিয়া হৈছিল। এই বিয়াত কোনেও কাকো জোৰ জবৰদস্তি কৰা নাছিল, কিন্তু একেখন ঘৰতে একেটা বেডৰুমত থাকিও আমাৰ মাজত যেন এক বুজাব নোৱাৰা দূৰত্ব। মই এই দূৰত্ব তোমাৰ ইচ্ছাৰ অবিহনে কেতিয়াও কমাবলৈ চেষ্টা কৰা নাই, কাৰণ মই মানুহৰ ইচ্ছা অনিচ্ছাক সন্মান কৰোঁ। ভাবিছিলোঁ কেতিয়াবা তুমি সম্পূৰ্ণ মোৰ হৈ মোৰ ওচৰলৈ আহিবা, আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ, মোৰ এই আশাৰ কোনো অৰ্থ নাই। কিয় ভাবিলে আপুনি তেনেকৈ? তুমি বাৰে বাৰে অন্য মনস্ক হৈ যোৱাটোৱে সকলো কথা স্পষ্ট কৰি দিছে। মই তোমাক স্পষ্টকৈ সুধিছোঁ গুণগুণ, তুমি যদি এনেকুৱা কোনোবা এজনক এৰি থৈ আহিছা যাৰ কাৰণে তুমি মোৰ লগত সহজ হ'ব পৰা নাই, ক'ব পাৰা। কি কি কথা কৈছে আপুনি এইবোৰ? মই ভাবোঁ মই একো ভুল কথা কোৱা নাই, আৰু এই মুহূৰ্তত মই তোমাৰ পৰা উত্তৰো আশা কৰা নাই, কাৰণ মই জানো তোমাক এই উত্তৰ দিবলৈ কিছু সময় প্ৰয়োজন হ'ব। নিজকে প্ৰিপেয়াৰ কৰা আৰু মোক উত্তৰ দি এই যন্ত্ৰণাৰ পৰা মুক্ত কৰা। অকলে যাবলৈ মোৰ অসুবিধা নহ'ব জানো? হয় নেকি? যাওঁতে কেনেকৈ গ'লা? যাওঁতে অসুবিধা নহ'ল, এতিয়া যে আহিবলৈ অসুবিধা হৈছে। মানে মই তুমি মোক নিবলৈ আহিবা বুলি কৈ আছিলোঁ। মোৰ যাবলৈ টাইম নাই। কিন্তু মই মাহঁতক কি বুলি ক'ম? টাইম নাই বুলি ক'বা? তুমি বুজা নাই পৱন। বাছ, মই ক'লো নহয় একেটা কথাকে কৈ থাকিব নালাগে, আৰু যদি তুমি কাইলৈ নাহা তেনেহ'লে তুমি কেতিয়াও আহিব নালাগে। মাৰৰ ঘৰতে থাকা তুমি, শিল্পীক গৈ মই লৈ আহিম। কি কৰো এতিয়া মই? তেওঁ এইবাৰো মোক নিবলৈ নাহিল। মা, মা! হেৰা, কি হ'লনো ইমান এক্সাইটেড হৈ আছা যে? আজি চাগে সেইফালে ঠিক মজা পাইছে। কোনে? কোন হ'ব আৰু, গুণগুণে। কিয়, কি হ'লনো? মাকৰ ঘৰৰ পৰা আহিছে যে, একেবাৰে ভাবত মজগুল, কেইবাবাৰো মাতি আছো শুনাই নাই। মোৰ ঠিল নহয় খং, মেট্ৰিকে তাইক যিটোহে ধমকি মাৰি মাতি নিছে। দিছে চাগে, ভালেই কৰিছে, একো মাত নামাতোতে তাই চল পাই গৈছে। এতিয়া চাগে শান্তি পাইছে নহয়? কি হয় দিয়া, বহুদিনীয়া আশা এটা পূৰণ হ'ল, যেতিয়া শান্তিনো নহ'বনে আৰু? কি কথা কৈছে আপুনি? ভুল এটা দেখিও যদি সি একো এটা মাত নামাতে কেনেকৈ হ'ব? সেই একেটা মাতেই যদি তোমাৰ জোঁৱাইৰে। মা! হা? অ', দেউতা আছা? কিয়, মই থাকিলে কিবা ক'ব নোৱাৰা কথা ক'বলৈ আহিছিলে নেকি? মানে কহ, মই শুনিলে একো নহয়, কহ। কিবা হৈছে নেকি কাবেৰী? মানে মা, এওঁ ফোন কৰিছিলে, মোক কাইলৈ মাতিছে। ভাল কথা। ৰ'বচোন, কি ক'লে সি? তেওঁ নিবলৈ আহিবলৈ বোলে টাইম নাই, মোক যাবলৈ কৈছে। এনেকৈ ক'লে কেনেকৈ হ'ব? তই আকৌ ক'লে কেনেকৈ যাবি? কিয় নোৱাৰিব, কি প্ৰব্লেম আছে? প্ৰব্লেমৰ কথা নহয়, কিন্তু এনেকৈ মাতি পঠালে ঘপহকৈ যাব নোৱাৰে নহয়। কি কথা কৈছা তুমি? নিজৰ ঘৰখনলৈ আহোঁ বুলি মাতিলে কেলেই যাব নোৱাৰিব? ৰ'বচোন আপুনি, মাজতে মাত নামাতিব, মই বাৰু পৱনৰ লগত কথা পাতিম, তই চিন্তা নকৰিবি। কি কথা পাতিবা? পাতিম নহয় মই। তুমি কি কথা পাতিবা নাজানো, কিন্তু তোমাৰ কথাৰ পৰা যে একো ভাল নহয় সেইটো মোৰ জনা আছে। মই দাদাৰ কাৰণে ব্ৰেকফাষ্টটো ৰেডি কৰিছোঁ, মই তেখেতক মাতি আনোগৈ, তুমি ইয়াতে ৰোৱাচোন। দাদা গ'ল নহয়? গ'ল কেতিয়া? গুণগুণে যে কাৰোবাক পাহৰিব পৰা নাই বুজিছোঁ,
মুখেৰে একো নকলেও তেওঁৰ মুখত সেই ভাৱ স্পষ্ট হৈ উঠিছে। মই এখন ঘৰত থকাৰ কাৰণে তোমাৰ অসুবিধা কি হৈছে? মই তেনেকৈ কেতিয়া ক'লো? তোমাৰ মুখতে ধৰা পৰি গৈছে, কথা ঘূৰাবলৈ চেষ্টা নকৰিবা। আৰু এটা কথা মনত ৰাখিবা, এইখন ঘৰত আন মানুহৰ ৰাজত্ব নচলিব। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ये क्रीम नहीं, इनोवेटिव लाइट वेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G डायनासोर अनवांटेड 21 डेज टीपीएस अपाची मेट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर।